সমদলৰ পিছত অহা 27 তাৰিখে ৰাতিপুৱা 11টা বজাত জাগীৰোডত আমাৰ ভাৰতীয় জনতা পাৰ্টি, অসম গণ পৰিষদ, বডোলেণ্ডছ পিপুলছ ফ্ৰণ্ট আৰু আমাৰ অন্যান্য সহযোগী দলসমূহৰ সৌজন্যত এটা বিশাল শান্তি সমদল অনুষ্ঠিত হ'ব, য'ত প্ৰায় 50,000 মানুহ সমবেত হোৱাৰ লোক সমবেত হোৱাৰ আশা আছে। প্ৰগতিৰ বাবে এটা মৌন সমদল কৰিব আৰু সেই উপলক্ষে আজি আমাৰ কাৰ্যকৰ্তাসকলক লগ পোৱাৰ উদ্দেশ্যে আমি ইয়াত আহিছিলোঁ আৰু কাৰ্যকৰ্তাসকলৰ অভূতপূৰ্ব উৎসাহ দেখি অত্যন্ত আনন্দিত হৈছোঁ আৰু আমি আশা কৰোঁ যে অহা 27 তাৰিখৰ কাৰ্যসূচীও অতি শান্তিপূৰ্ণভাৱে সমাধান হ'ব। যিসকলে গণতান্ত্ৰিক আন্দোলন কৰিছে তেওঁলোকৰ প্ৰতি আমাৰ শ্ৰদ্ধা।